वेलकम बैक टू माय यूट्यूब चैनल नमस्कार সকলোকে ইউটিউব চ্যানেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আশা কৰো সকলো ভালেই আছে আমিও ভালেই আছো মোৰ মানে অকণমান বেমাৰ আৰু মোৰ মানে চৰ্দি হৈছে জানো গৰম পৰিছে যে হেতু কাৰণে মানে আৰম্ভ হৈছে ফেল লৈছো কাৰণে মানে চৰ্দি দুদিন পিছত ভালে যাব আৰু একনা এইবিলাক সৰু সুৰা বেমাৰ ন এতিয়া দেখিলেই নহয় চাহ বনাই আছো এতিয়া মই এখেতক চাহ দিওঁ দুপৰীয়াৰ চাহ এতিয়া 12:30 হ'ল নেকি এতিয়া চাহটা আমি খাই লওঁ তাৰপিছত আকৌ ভাত পানী বনাব আছে কি কৰি যাওঁ গতিকে ভিডিঅ'টো শেষলৈ চাই যাব বুলি মই আশা কৰিলোঁ আৰু নবাবা সিহঁতকো গাখীৰ দিওঁ আৰু আমি চাহখিনি খাওঁ আৰু এই আৰু মই এতিয়া মানুহজনৰ ওচৰলৈ চাহকাপ লৈ আহি আছোঁ মানুহজনে বোলে চাহ কমকৈ খাব গতিকে মোৰ কাপটোতে পাকি দিছে আৰু গতিকে ময়ে পূৰা খাই দিওঁ আৰু চাহ মানে গাখীৰ চাহ খাই এনেও ভাল পাওঁ আৰু মই এতিয়া ফ্ৰাই কৰি আছোঁ মাছ মাছটো মই বনাম আজি তিলৰ লগত গতিকে মই এতিয়া মাছখিনি বহাই থৈ তিলৰ যোগাৰখিনি কৰি আছোঁ আপোনালোকক মই দেখাই আৰু মাছখিনি ফ্ৰাই হৈ থকা মানে এতিয়া মই তিলখিনি ধুনীয়াকৈ মিক্সিত পিচি লওঁ তিলখিনি মই ধুনীয়াকৈ ধুই পেলাই নিষ্কাটো থৈ দিছিলোঁ পানীখিনি গুচি গ'ল এতিয়া মই এইখিনি তিল মাছৰ তৰকাৰীৰ কাৰণে ধুনীয়াকৈ মিহি কৰি পিচি লওঁ আৰু মোৰ তিলখিনি পিচা হৈ গৈছে মই তৰকাৰী বনাম কাৰণে একদম তিলটো পূৰা মিহি কৰি পিচি লৈছোঁ তাৰপিছত মই আকৌ আৰু অলপ তিল ৰখি গৈছিলে সেইখিনি তিল মই বৰা ভাজি বনাম এনেই তিলকেইটা মানে ধুনতে অলপ বেছিকৈ তিয়াইছিলোঁ বৰা ভাজিৰ কাৰণে আৰু তাৰ কাৰণে মই কেইটামান চাউলো তিয়াই থৈ দিছোঁ সেইখিনি বাৰু এতিয়া মই আকৌ পিচিলোঁ আৰু এইবাৰ লৈছোঁ মই বৰা ভাজিৰ কাৰণে তিল পিচিবৰ কাৰণে বৰা ভাজিৰ কাৰণে মানে অলপ পিচিম আৰু বহুত মিহি হ'লেও মানে ভাল নালাগে বৰা ভাজিটো মোৰ ভাল নালাগে আৰু মানে সেইটো কাৰণে অলপ পিচিম আৰু মানে বহুত গুড়া আকৌ নকৰোঁ ভাল নালাগে মোৰ তাৰ কাৰণে অকণমান চাউল তিয়াই থৈছোঁ কৈছিলোঁ যে এই চাউলটো মই একেলগে দি দিছোঁ আৰু মুঠিটো বান্ধ খায় আৰু সেইটো কাৰণে আৰু মই দি দিছোঁ এতিয়া নিমখ আৰু বাকী একো নিদিওঁ আৰু পিঁয়াজ নহৰু দিম বাৰু সেইখিনি মিক্সিত পিচি দিলোঁ সেইখিনি সৰুকৈ ধুনীয়াকৈ কাটি ল'ম আৰু মোৰ পিচা হৈ গৈছে এতিয়া এটা বাতিত ধুনীয়াকৈ এইখিনি উলিয়াই লওঁ ৰ'ব আৰু মই এতিয়া লৈ লৈছোঁ ইয়াতে পিঁয়াজটো দীঘল দীঘলকৈ কাটি লৈছোঁ নহৰুখিনিও সৰু সৰুকৈ কাটিছোঁ জলকীয়া সৰুকৈ কাটিছোঁ আৰু আদাও সৰু সৰুকৈ কাটি লৈছোঁ গোটেইখিনি এইখিনি দি ভালদৰে মই মিহলাই বৰা ভাজি বনাই দিম আৰু আপোনালোকে চাই থাকক দেই আৰু মোৰ মাছ ভজা তেল আছিলে কেৰাহীটোত তে সেইখিনি তেলতে আকৌ এইখিনি ধুনীয়াকৈ এখন এখনকৈ বহাই দিওঁ আৰু এতিয়া আৰু মোৰ বৰা ভাজিটো ফ্ৰাই হৈ থকা মানে বাপেকে জীয়েকহঁতে কি কৰিছে মই চাই আকৌ ৰ'ব আৰু আপোনালোককো দেখা তিলৰ বৰা ভাজি হৈ গ'ল খাই মই বিৰাট ভাল পাওঁ
আৰু তৰকাৰীৰ কাৰণে মই এতিয়া প্ৰথমতে তেলত দি দিছোঁ তেজপাত তাৰপিছত দি দিম অকণমান জিৰা এই চিম্পুলকৈ বনাম আৰু তাৰপিছত পিঁয়াজ কাটি লোৱা পিঁয়াজখিনি আৰু নহৰু আৰু আদা পেষ্ট দি পেলাই ধুনীয়াকৈ এতিয়া ফ্ৰাই কৰি ল'ম আৰু মোৰ মচলাখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে আৰু মই ইয়াতে এতিয়া পিচি লোৱা তিলখিনি দি দিছোঁ এতিয়া আকৌ মই ধুনীয়াকৈ ফ্ৰাই কৰিম এইখিনি আৰু এয়া মোৰ মাছৰ সৈতে তিলৰ আঞ্জা হৈ গ'ল মচলা চচলা কি দিলোঁ মই এইবিলাক একো দেখুৱাই নহ'লে মানে কি হ'ল আমাৰ পুত্ৰজনী পৰিলে এখেতে চিঞৰিলে মোক মই গুচি গ'লোঁ তাৰপিছতে ভিডিঅ' সেনেকৈ বনোৱা নহ'লে আৰু কি কি মচলা পাতি দিলোঁ তাৰপিছত ডাইৰেক্ট খোৱাকৈ ভিডিঅ' দেখাই দিলোঁ আকৌ আৰু পৰাৰ পিছত আকৌ যদি মই ভিডিঅ' এনেকৈ বনাই থাকোঁ মোক খং কৰিব এখেতে সেইটো কাৰণে মই ভিডিঅ'খিনি নবনালোঁ এইখিনি আকৌ মনে মনে বনাইছোঁ তাৰপিছত আৰু আজিৰ ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ এনেকুৱা পালে জনাবচোন আৰু যদি মোৰ চেনেলটো নতুনকৈ চাইছে তেতিয়াহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক প্লিজ আগুৱাই যাবৰ কাৰণে আপোনালোকে সহায় কৰিব বুলি আশা কৰিলোঁ।